Breaking news: Kokrajhar Serfang Gurid Lumohor Hokando Rastokhai Pothot Nikha Jolai Diya Hol Ekhon Truck Ghotonat Mrityu Ejonor Gurutorbhabe Ahoto Tini Ahoto Doyok Bharti Korua Hoise Hospitalot Ghotonastholit Uposthit Arokhi Shirsho Bikhoya Bondho Somorthoke Truck Khon Jolai Diyar Khonde Prokash Kora Hoise Akraste Sombarar Pra Ahban Janaisil 48 Ghontiya Ahom Bondhor UTC Porikhor Briddhi Biruddhitare Ahban Janua Hoisil Bondhor Aru Ei Bondhor Somoyswat Kebata Bikhipto Ghotona Songghotito Hoise Tar Majote Rastokhai Pothot Nikhar Bhagot Dubito Jolai Dile Ekhon Truck Ghotonat এজন লোকৰ মৃত্যু হৈছে আহত হৈছে তিনিজন আহত দয়ক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমি এই মুহূৰ্তত আৰু অধিক খবৰৰ বাবে সংযুক্ত হৈছো আমাৰ সাংবাদিক হান্তিগিৰি নাৰ্জৰী হৈছে হান্তিগিৰি নাৰ্জৰী আমি এই মুহূৰ্তত আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম এই ঘটনা সন্দৰ্ভত হয় নিশ্চয় যে পাপৰি এটা ইয়া ব্ৰেকিং নিউজ কব লাগিব কিয়নো আপচুল সুন্দৰ আহ্বান কৰিছিলে অনাৱৰ সুৰকে সমিতি আকাশৰ বিভিন্ন অংগতনে বা ইয়া রিপোর্টের ইউনাইটেড ইউনিয়ন টেরিটরি ইয়া বিরুদ্ধে তেখেতে বোলে যোৱা তিনিদিন ধৰি তেখেতে বন্ধ আহ্বান কৰি ইয়াৰ মাজতে যোৱা নিশাৰ কোকৰাঝাৰ জিলাৰ শেৰপাংগুৰি থানাৰ অধীনত থকা 31 নম্বৰ ৰাস্তাৰ পথৰ ওপৰৰ ইউপিৰ পৰা অসমৰ ৰঙিয়ালৈ মহিন্দ্ৰা গাড়ী বা লৈ অহা সময়তে চলন্ত গাড়ীৰ ওপৰত দহ বাৰজনীয়া অচিনাক্ত দুৰ্বৃত্তই কোকৰাঝাৰ জিলাৰ শেৰপাংগুৰি পেট্ৰল বটল বম দলিয়াই পেলাই ইতিমধ্যে চলন্ত বাছৰ থাকৰ ওপৰত আক্ৰমণ কৰা ঘটনাৰ ফলত এজন থাকৰ চালক সাদ্দাম হুছেইন আৰু ইয়াৰ সহযোগী তিনিজন ষ্টাফ ইতিমধ্যে গুৰুত্ব আহত হৈ পেলাই কোকৰাঝাৰ চিভিল অফিচত ভৰ্তি হ'ব লগা হৈছে ইয়াত ইতিমধ্যে অন্য এজন আহত হোৱা নাজিম আলীয়ে তেওঁ প্ৰকাশ কৰা মতে 10-12 জনীয়া অচিনাক্ত দুৰ্বৃত্তই চলন্ত থাকৰ ওপৰত পেট্ৰল বটল বম তৈয়াৰ কৰি পেলাই আক্ৰমণকাৰীসকলে আক্ৰমণ কৰিছে যাৰ ফলত সাদ্দাম হুছেইন নামৰ গাড়ী চালকজনে মৃত্যুবৰণ কৰে ঘটনাস্থলীতে ইয়াৰ পিছত ততাতকৈ আহত হোৱা তিনিজন স্থাপকসকলক এতিয়া কোকৰাঝাৰ চিভিল হস্পিটেলত লৈ অনা হয় ইতিমধ্যে যিসকল ব্যক্তি বৰ্তমান সময়ত কোকৰাঝাৰ চিভিল হস্পিটেলত তেওঁলোকে ভৰ্তি হৈছে তেখেতলোকে যিটো আক্ৰমণ কৰাৰ যিটো ফলত যিটো চিহ্ন দেখা পাইছে ইয়াত তেওঁলোকে চিৰিয়াছ আৰু বৰ্তমান সময়ত যদি বা কোকৰাঝাৰ আৰক্ষী প্ৰশাসনে ঘটনাস্থলীলৈ বা আৰক্ষী মোটেই কৰিছে কিন্তু বৰ্তমান কোন জড়িত হৈছে ইয়াৰ আইডেণ্টিফিকেশ্যন কৰিব পৰা নাই যদিও বা কিয়নো ইয়াৰ সন্দেহ কৰিছে স্থানীয় লোকৰ আৰু আৰক্ষীয়ে ইয়াৰ যিসকল ব্যক্তি দল সংগঠনে অসম বন্ধ আহ্বান তেখেতসকলক জড়িত থাকিব পাৰে ইতিমধ্যে সন্দেহ প্ৰকাশ হৈছে পাপৰি হয় হান্তিগিৰি নাৰ্জাৰী ধন্যবাদ জনাইছো কাৰ্বি আংলঙত ব্যৱসায়িক অপহৰণ নিশা কেইবাৰ গুলীচালনা কৰি ব্যৱসায়িক অপহৰণ অপহৃত ব্যৱসায়ীজন হৈছে বাবুল দেৱনাথ পুৰণি বজাৰ সংঘটিত হৈছে চাঞ্চল্যকৰ অপহৰণ কাণ্ড বাইকত আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দল বৰ্তমানে কোনো সন্ধান নাই অপহৃত ব্যৱসায়ীজনৰ পুনৰবাৰ জনাইছো কাৰ্বি আংলঙত সংঘটিত হৈছে আন এক অপহৰণ কাণ্ড ব্যৱসায়িক অপহৰণ কৰিছে নিশাৰ ভাগত কেইবাজেও গুলীচালনা কৰি ব্যৱসায়িক অপহৰণ কৰা হৈছে অপহৃত ব্যৱসায়ীজন হৈছে বাবুল দেৱনাথ পুৰণি বজাৰত সংঘটিত হৈছে চাঞ্চল্যকৰ অপহৰণ কাণ্ড অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দল আহিছিল বাইকত আৰু এতিয়ালৈকে সন্ধান ওলোৱা নাই অপহৃত ব্যৱসায়ীজনৰ ৰাজ্যত বলিছে এতিয়া পঞ্চায়ত নিৰ্বাচনৰ গৰম বতাহ ৰাজপথ অথবা ঘৰত নহয় এইবাৰ পথাৰত নিৰ্বাচনী প্ৰচাৰ পঞ্চায়ত নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ভোটাৰ মন জয় কৰিবলৈ ন ন কৌশল অৱলম্বন কৰিছে প্ৰাৰ্থীসকলে সূতা কম্বল অথবা টকা পইচাৰে নহয় এইবাৰ লখিমপুৰত চলিছে ৰবাব টেঙাৰ ৰাজনীতি ৰাজ্যত বলিছে পঞ্চায়ত নিৰ্বাচনৰ গৰম বতাহ ৰাজপথ অথবা ঘৰত নহয় এইবাৰ পথাৰত নিৰ্বাচনী প্ৰচাৰ লখিমপুৰৰ পথাৰত পঞ্চায়তৰ দুগৰাকীকৈ প্ৰাৰ্থীয়ে চলালে প্ৰচাৰ ৰবাব টেঙা খুৱাই ভোটাৰৰ মন জয়ৰ চেষ্টা খেতিৰ ছিজন যে মানুহ পথাৰত লগ দিনত গোটেইবোৰ পথাৰত থাকেহি গতিকে পথাৰলৈকে গুচি আহিবলগীয়া হ'ল দাৱনী লগ কৰিবলৈ আৰু মনৰ কথাবোৰ কিছুমান পাতিম হয় পথাৰতো পঞ্চায়ত নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ভোটাৰৰ মন জয় কৰিবলৈ ন ন কৌশল অৱলম্বন কৰিছে প্ৰাৰ্থীসকলে সূতা কম্বল অথবা টকা পইচাৰে নহয় এইবাৰ লখিমপুৰত চলিছে ৰবাব টেঙাৰ ৰাজনীতি ৰবাব টেঙা ফুটিয়াই খুৱাই ভোটাৰৰ মন জয় কৰাৰ অভিনৱ কৌশল লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ এয়া বঙালমৰা কাঢ়ি পুখুৰীৰ দৃশ্য
গাঁৱৰ সকলো ব্যস্ত সোণোৱালি শস্য পোৱাত গাঁও উদং, সেয়ে পঞ্চায়ত নিৰ্বাচনৰ প্ৰাৰ্থী উপস্থিত হলগৈ পথাৰৰ মাজতে। দুপৰ ৰ'দত পথাৰৰ মাজত ৰবাব টেঙা নিমখ জলকীয়া সানি খুৱাই ভূত ভিক্ষা প্ৰাৰ্থীয়ে। মোৰো ঘৰত এতিয়া ধান দাবলৈ গৈছে, ঘৰত মানুহে নাই, গতিকে এতিয়া পঞ্চায়ত ইলেকশ্যন এনেকুৱা সময়ত অনিশ্চিত কৰিলে, খেতিৰ ছিজন ভৰপূক আৰু সেইকাৰণে আমি পথাৰলৈ যাব লগা হৈছে ভূত বিচাৰি। এতিয়া কেণ্ডিডেট আহি পথাৰ পাইছে, এতিয়া যদি তেওঁলোকে ভৱিষ্যত যদি আমাক কিবা হেৰি দিয়ে তেতিয়া যাব লাগিব। ৰবাব টেঙা খাই কেনেকুৱা পায় আপুনি? বহুত ভাল পাওঁ। এতিয়া এগৰাকী প্ৰাৰ্থীয়ে ৰবাব টেঙা লৈ আহিছে, ভূতটো চাগে ৰবাব টেঙালৈকে যাব নেকি? চাব লাগিব। টেঙা আম বেচা বা খুওৱাৰ কথা আমি সকলোৱে জানো, পিছে ৰবাব টেঙা প্ৰথমে খুৱালে পিছত কি হয় সেয়া সময়েহে ক'ব। লখিমপুৰৰ পৰা কেমেৰাত ৰকেট দেউৰীৰ সহযোগত সঞ্জীৱ লাহনৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু পঞ্চায়ত নিৰ্বাচনৰ ব্যস্ততা তুংগত উঠাৰ সময়তে হুজাইতে ডবকাত মুকলিকৈ গুণ্ডাগিৰি নামৰ বিজেপি নেতা, কৰ্মৰত অৱস্থাতে বিজেপি নেতা বিল্লাল উদ্দিনে কৰ্মৰত অৱস্থাত বীণা গান্ধী উন্নয়ন খণ্ডৰ বন বিষয়াক খণ্ড বিষয়াক দিলে ভাবুকি। বিজেপি নেতাৰ এই কাণ্ডত এতিয়া স্তম্ভিত হৈ পৰিছে ডবকাবাসী। হুজাইৰ ডবকাত বিজেপি নেতাৰ গুণ্ডাগিৰি, কাৰ্যালয়তে বিধিয়ক ভাবুকি বিল্লাল উদ্দিনৰ কমিশ্যন বিচাৰি আমি চাই ল'ম। পঞ্চায়ত নিৰ্বাচনক লৈ সকলো ব্যস্ত থকাৰ সময়তে ভিন্ন শান্তি উন্নয়ন খণ্ড কাৰ্যালয়ৰ এই দৃশ্য ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। চকীত বহি থকাজন হৈছে ভিন্ন শান্তি উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া, নতুনকৈ কাৰ্যভাৰ গ্ৰহণ কৰা মইনুদ্দিন আহমেদক কাৰ্যালয়ৰ ভিতৰতে দিয়া হৈছে ভাবুকি। কৰ্মৰত অৱস্থাত এগৰাকী ৰাজমৰ্যাদিত বিষয়াক কাৰ্যালয়ৰ ভিতৰতে এইদৰে অপদস্থ কৰা লোকজন কোনো DC বা মুখ্য সচিব নহয় তেওঁ বিভাগীয় মন্ত্ৰীও। তেওঁ হৈছে 2014 চনত যমুনামুখ বিধানসভা সমষ্টিত বিজেপি দলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হোৱা এজন নেতা, নাম বিল্লাল উদ্দিন। জব কাৰ্ডৰ কমিশ্যনৰ ধন বিচাৰি PDOক ভাবুকি দিছে বিল্লালে। উন্নয়ন খণ্ডটোত MGNREGAৰ অধীনত বহু কাম কৰিছিল এইজন বিজেপি নেতাই, এতিয়া সেই কামৰ ধন লাগে বিল্লাল উদ্দিনক। কিন্তু এতিয়াও নথিভুক্ত হোৱা নাই বিল্লাল উদ্দিনে কৰা কামৰ তথ্য পাতি। ৰাজ্য চৰকাৰৰ নিৰ্দেশতে PDOয়ে মোকলাই দিয়া নাই ধন। PDOয়ে বাৰম্বাৰ এই কথা বুজোৱাৰ পিছতো ক্ষান্ত হোৱা নাই বিজেপি নেতা বিল্লাল উদ্দিন। দাবী ধমকিৰ পিছত বিল্লালে ধন মোকলাই নিদিলে কথা বিষম হোৱাৰ ভাবুকি দি ওলাই গ'ল কাৰ্যালয়টোৰ পৰা। মইতো ক'বলৈ কি চাই ল'ম, গতিকে মইতো কাৰো ভাবুকিলৈ ভয় কৰি কাম কৰিব নোৱাৰোঁ। মই সদায় গভৰ্ণমেণ্টৰ যিটো নীতি নিৰ্দেশনা সেইমতে মই কাম কৰিম। কোনোবা ভাবুকি দিলেও যদি তেওঁ কাম কৰা নাই বা তেওঁ যদি বিল পে'মেণ্ট কৰি কৰা অৱস্থাত মই কৰিব নোৱাৰোঁ। গতিকে যদি কাম যিয়ে কৰিছে তাতে মই পে'মেণ্ট কৰিব নোৱাৰোঁ। আনহাতে শাসকীয় দলৰ নেতা হোৱাৰ বাবেই বীণা গান্ধী উন্নয়ন খণ্ডৰ ঠিকা ঠুকলিৰ কাম তেওঁৰ দৰে বিজেপি নেতাই পাব লাগে বুলি দাবী কৰিলে বিল্লাল উদ্দিনে। বিজেপি গভৰ্ণমেণ্ট চলি আছে, কিন্তু বিজেপিৰ ৱাৰ্কাৰক আজিলৈকে 2.5 বছৰৰ ভিতৰত 1 টকা এটা এই বিদ্যুৎ কোনো পে'মেণ্ট কৰা নাই। মই নিজে এটা ৰাস্তা কাম কৰিছোঁ, আজি 1.5 বছৰ হৈ গ'ল, 1.5 টকা এটা দিয়া নাই। মানে সি অনলি কংগ্ৰেছী মানুহৰ কাম কৰি আছে। আমাৰ কৰ্মীবিলাকে ক'ৰ পৰা আনি খাব? সি আমেৰিকাত যাব নেকি পাৰ্টি কৰিবলৈ? পাৰ্টি ইয়াতে কৰি আছে, গতিকে আমাৰ কৰ্মীক আমি দিব লাগিব। সি ঘৰত ধান বেজি কি পলিটিক্স কৰিব নেকি? নিৰ্বাচনৰ বতৰত কাৰ্যালয় কক্ষতে এগৰাকী ৰাজপৰ্যিত বিষয়াক বিজেপি নেতাই ভাবুকি দিয়া এই দৃশ্যই সম্প্ৰতি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সমগ্ৰ হুজাই জিলাত। কেইবাৰ
দপকাৰ পৰা আব্দুল হাকিম নিৰ্জেতিন সমৰ্থ হৈছে।